Voy fuera de Cali. जय श्री राम। मेन रास्ता यू है फलो करक फलो करक बोले तीन नोल के नाहिबो मैं गई गाय तो कैने गाइस तो आको आज नतुन भिडिओ लगन मजद उपस्थित हलो सो आको एट भिडिओ जेनेबा नजना नेदेखा कम नोपा एने ठाई गई आज आम गरम दिन बेस्ट प्लेस कब पार मानने जेनेबा इने नदी किनार और गस आसा पहाड़ आसे पहाड़ तो तक गले देखाम इतना मैं देखा जो जगत आज इनका फ्रेश जगह मानने के घूर एने जगह देखा जगह तो चाकसन चासे यू हल पका हल नदी ओ मानने एने जगह पिछत मैं आज चशमाओ लगो गरम कारण गरम ढाक पिछड़ा भर फार्ष्ट हो गल इतना मानने फार्ष्ट स्टार्टिंग जेनेबा हो गल इतना जाओ भर बोलक पहाड़ तो देखा होने बोल पाल पहाड़ तो यू मोर पिछफाले अपने चाय पा तो पहाड़ते उठीम कि पीछ साइडर तो आगफल रास्ता तो मैं मेन आम पहरी मानने नजानू फार्ष्ट टाइम आईफाले आसे रास्ता कि आज आम इतने सैडे बैक तो इतना थलिया लम्ब आफाले सोम जाऊपर के जगह तो चम और मोर सन्मुखर रास्ता मतलब जगह तो चाय लगे तो भर जा फार्ष्ट टाइम आई जगत पिछफाल ना सन्मुखर रास्ता इतना गम पा ना ऊपर जार बिल अपने सब पे इन डर तो रास्ता आसे निकी एफाले जय श्री राम तो बेसिभाग मैं एने जगत घूरी भल पाओ गाइस बेहद नपा तो पिछफाल रास्ता आहिलो ओ तेरी मेन रास्ता यू आसिले ओ मेन रास्ता यू है यू रास्ता है आम भर सुर रास्ता इने पिछफाले तलर फल रास्ता एकदम तलरे थबलगा हल गाड़ी तो भगवान फार्ष्ट टाइम आई यू जगत पिछा गई कि लाभ जो जो आई गम पाए जगत सो ये है आमार सूटी पहाड़ बुली कह तो इते इन इमान निकी जगह तो हाँ और ना मंदिर तो लास्ट भय लगे रे सोम जाओ निकी भर डर क्या के जीत है गाइस माउंटेन डिओ डर के माँ के जीत होती है सो आम जाऊँ भर सोम सो मंदिर तो सौ अपना आमार कि मंदिर बुली कह नजानू आई फार्ष्ट टाइम छुट्टी पहाड़ इतना नेपाली बिलाक पूजा पाते माने दुर्गा मा की सरस्वती पूजा की शिव बाबा ये सो यू हल मंदिर तो
ইটোৱে সৰু মৰু আমাৰ মন্দিৰ। পিছত যিমান ক'লেও জগাটো ভাল লাগিছে আমাৰ। তেৰে ৰে গাইছ, ফলো কৰক, ছাবস্ক্ৰাইব, কমেণ্ট, শ্বেয়াৰ, লাইক চব কৰি দিয়ক। মই এইটো সময়ত ডাঙৰ ডাঙৰ ভিডিঅ' জেগা এনেকুৱা দেখাম আপোনালোকক ন, কোনো ইউটিউবাৰে আজিলৈকে এনেকুৱা ভিডিঅ' দিয়া নাই বুলি ভাবিছে নেকি? কিন্তু দিছে, সিহঁতৰ নিচিনাই অলপ কিবা এটা বেষ্ট বেলেগকৈ বনাব, কণ্টেণ্ট বেলেগ বনাম। চ' যিমান পাৰে ছাবস্ক্ৰাইব মি, ছাবস্ক্ৰাইব কৰক। ইয়া এইটোৱে হয় ৰে আমাৰ চুটি পাহাৰৰ ওপৰৰ মন্দিৰ। ঐ পিছফালে কিবা আছে, হেয়া পিছফালে যাবি? ভয় পাদুৰা, ভয় পাদুৰা, কিবা কিবি লিখি থৈছে চোৱা নাই ওপৰত, কিয় ওপৰত খুচি যে কি লিখিছে বে? তাৰে আৰু মই হাতে বুলি কাটিছে চোৱা নাই, মই কচোন সেইটো মানুহে লিখিছে। আপোনালোকে চাব পাৰে এইটো ৰাস্তা কেনেকুৱা ধুনীয়া লাগিছে ন, তলত গ'লে চেহ আছে, এইটো তলত খাই ধৰক তাই চালা ভয় লাগে ৰে। মই তলফালে কি আছে চাওঁচোন অলপ, ভয় লাগে বে, কিয় ভয় লাগতা হে আমাকো থোৰা, মতলব ভয় লাগে মানে যেনেবা এনেকুৱা জংঘল ঠাইত আহি মানে ইমান মানুহ নোহোৱা জেগাত, মানে ইয়াত ছিজনত অকল মানুহ আহে দেই গাই, মানে যেনিবা পূজা পূজা মানে কি কয় কেতিয়া হৈছিলে নাজানো, পূজাটো হোলী টাইম, হোলী টাইমতে হৈছিল নেকি নাজানো। পিছত মানে ইয়াত হোলী টাইম কিবা কিবি পূজাৰ টাইমতে মানুহ হয়, এনেকুৱা অফ ছিজনত মানুহ কোনো নাই। পিছত ইয়াত আমি দুজনে আহিছোঁ আৰু আমাৰ এইটো জেগাত বনৰীয়া জন্তু আহি থাকে, মানে যেনিবা হাতী, বাঘ এইবিলাক আহি থাকে মানে। চ' কেয়াৰফুলি মানে এইটো জেগাত আহিব লগা হয়, ছেফটি ছেফটি নোলোৱাকৈ নাহিব। মই আহি গৈছোঁ গাইজ, এই জেগাটো ইমান ডাঙৰ নহয়, এইটোৰ নামে হ'ল চুটি পাহাৰ, মানে চুটি চুটি পাহাৰ কেনেকৈ থাকিল বা এতিয়া আমাৰ ফালে চুটি পাহাৰ কয়, আলুগুটি পাহাৰ কয়, মিনি মিনি মাউণ্টেইন এনেকৈ কিবা কিবি এইবিলাকে মানে ৰাস্তাটো, ৰাস্তাটো এইফালে ডাউন, পুৰা ডাউন, এইফালে আপ। পিছত মই আছোঁ এতিয়া আপত, এইফালে ডাউনত, এইফালে আপত। পিছত গাইজ কোনোবা যদি আহি পোৱা নাই এইটো জেগাত, চুটি পাহাৰ বুলি কয়, মানে আমাৰ জেগাৰ ওচৰতে হয়, চ' আপোনালোকে আহিব পাৰে, আহিলে মানে মোক কবি আৰু ময়ো লগত আহি যাম ঘূৰিবৰ কাৰণে। চ' নাযাওঁ আৰু তলত, আজিৰ ভিডিঅ' ইমান লং নহ'ব কাৰণ চুটি পাহাৰত চুটি ভিডিঅ' হ'ব, হয়নে? চ' জলদি জলদি ছাবস্ক্ৰাইব কৰ, কমেণ্ট কৰ, লাইক কৰ, শ্বেয়াৰ কৰ, ঠিক আছে? চলক আৰু বেলেগ জেগা গৈ চাওঁ কি কি ধুনীয়া জেগা আছে, ঠিক আছে ব'ল। পুৰা ভূতীয় জংঘল সেই ৰাস্তা আমাৰ এইটো জংঘলত, এইটো ৰাস্তা দিয়ে আমাৰ হাতী, ঘোঁৰা, বাঘ এইবিলাক অহা যোৱা কৰে। ঐ এইটো ৰাস্তা চাওক কিমান ডাউন, ইয়াত একদম আমি বিনা ছেফটিত আহিছোঁ আজি, একো নাই, এইয়া ডাঙৰ ডাঙৰ পাথৰ, এইয়া ভূঞা বহুত ডাঙৰ ডাঙৰ। পিছত মই এইবিলাক ভয় নকৰোঁ, মই এজন গাঁৱলীয়া মানুহ, এই সিহঁতৰ লগত খেলা ধূলা হৈয়ে থাকে আমাৰ মাজত, কথা পাতি হৈয়ে থাকে, কিন্তু যদি পটক কৰি ওচৰত আহি যায় নোকোৱাকৈ ভয় লাগে আৰু ন। এইটো হ'ল আমাৰ বাইক, কিতনা সুকুন, কিমান শান্তি, ঘৰৰ দুখ কিবা কিবি সকলো, ইমান ধুনীয়া বতাহ, মই পাগলা হৈ গ'লো গাইজ, মানে চাকৰি ল'ম, ভিডিঅ' বনাম, কি কৰিম, মানে এটাৰ এম নাই আৰু, মানে হবি বেলেগ বেলেগ, এম এটাও কি কৰিম আৰু গাইজ। ছাপোৰ্ট কৰক, লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব চব কৰ গাইজ, প্লিজ ওৱান কে কৰি দিয়ক জলদি, এতিয়ালৈকে ওৱান কে হোৱাই নাই গাইজ, কৰি দিয়ক, কৰি দিবি অঁ।
তই চাই আছ তই কৰিবি বল বেলেগ জেগাত যাওঁ তো এতিয়া আমি এইখিনিতো এইখিনিতে শেষ কৰিলোঁ তো এতিয়া যাওঁ যদি ভাল জেগা পাওঁ দেখাম যদি বেয়া জেগা আছে নেদেখাওঁ আমি ঘৰ উভতি যামগৈ ঠিক আছে ইয়াত লিখা আছে কি হৰি গৌৰী দেৱালয়কে দেৱালয় কেনেকুৱাহে মানে নামটো মই গৈ আছোঁ গাইজ এতিয়া ঘৰত ঘৰত যাওঁ গৈ পিনি ঘৰত যদি বেলেগ কাম পাওঁ কৰিম কিন্তু এতিয়া মানে গৰমৰ চশমাটো লগাই লৈছোঁ কাৰণ চশমাটো এইটো চশমাটো না গৰম গমে মতলব যিমান গৰম দিছে গমে নাপায় এতিয়া যদি খুলি দিওঁ ভগৱান যদি লগাই দিওঁ গমে নাপাওঁ কিমান গৰম দি আছে নাই এনেকৈ পাৰে মানে মানে লগৰেটো লাজ কৰে মানে পিছত আমাৰ তিনিআলিতকৈ ভিডিঅ'টো সমাপ্ত কৰিম হয়নে পিছত আপোনালোকে এইটো যিমান পাৰে দিয়ক আৰু ছাবস্ক্ৰাইব ঠিক আছে চ' বলক আমাৰ তিনিআলিত তিনিআলিত গৈ পিনি ভিডিঅ'টো সমাপ্ত কৰিম ঠিক আছে চলো মই আৰু ভিডিঅ' বনোৱা অৱস্থাত নাই গাইজ আজিৰ ভিডিঅ' এইখিনিয়ে যিমানটো ভাল লাগিলেও বেয়া লাগিলেও মই ভিডিঅ' দিয়ে থাকিম আপোনালোকে চালে চাব নাচালে নাই কিন্তু চাব গাইজ প্লিজ চাব আপোনালোকে আৰু যিমান পাৰে ছাপৰ্টটো দিয়ে আছে দিয়ে থাকক আৰু মানে মই ভিডিঅ' দিয়ে থাকিম হ'লেও হ'ব নহ'লে নাই মানে যিমানটো ভাল হৈছে বেয়া হৈছে মই ইমান এতিয়া নাজানো কিন্তু দিয়ে থাকিম মই ভিডিঅ' কিহৰ কাৰণে প্ৰেক্টিচৰ লগত মই ভিডিঅ' এৰি গৈ আছোঁ কাৰণ যিমান ভিডিঅ' বনাম ইমানেই মোৰ এক্সপিৰিয়েঞ্চ বাঢ়িব মানে কিবা কিবি জানিব পাৰিম আৰু মানে মোবাইলত ফেচ টু ফেচ মানে যেনিবা কেমেৰা চাই কেনেকৈ কথা পাতিম আপোনালোকক কেনেকৈ মানে ইম্প্ৰেছ মতলব ইম্প্ৰেছ কৰাব পাৰিম চ' প্ৰেক্টিচৰ লগত ভিডিঅ' এৰি আছোঁ চ' কেনেকুৱা হৈছে আপোনালোকে কমেণ্টত জনাবই মই জানো জনাওক আৰু সেইটো জেগাৰ পৰা আহিলোঁ এতিয়া আমি আছোঁ আমাৰ তিনিআলিত মানে হৈ গ'ল আজিৰ কাৰণে ইমানেই গৰমো বহুত দিছে মানে একদম চাওকচোন ডেঞ্জাৰ গৰম মানে পিছত এইখিনিয়ে আজিৰ কাৰণে ভিডিঅ' থেংক ইউ বাই বাই জয় হিন্দ।